yolk's hair board and two ham's hair gills. মই তিনিটাকৈ একেলগে থৈছোঁ যাতে হেমছায়াৰ আৰু ইয়ৰ্কছায়াৰ ক্ৰছ হয় আৰু আমি ক্ৰছব্ৰিডৰ পোৱালি পাব পাৰোঁ। দেখি পাইছোঁ দুটা গিল্ড আছে ইয়াতে, 74 এটা ৱেইট, বডি ৱেইট এটা 75। মই যোৱাকালি এই দুটা আনিছোঁ, তাৰপিছত এইটো মোৰ নিজৰ বোৰ, প্ৰায়টো 1 কুইণ্টেল 30-40 কেজিমান হ'ব। তাৰপিছতে এজনী আছে হেমছায়াৰ প্ৰেগনেণ্ট, ইয়াতো দেখিছে য়ৰ্কছায়াৰ এজনী আছে প্ৰেগনেণ্ট। ৰাতিপুৱাৰ খাদ্য গ্ৰহণ কৰি আৰাম কৰি আছে, ইয়াতে এজনী আছে য়ৰ্কছায়াৰ, এজনী পাঞ্জাৱৰ পৰা মোক মনোজ কুমাৰ বসুমতাৰী দাদাই আনি দিছে। তেখেতে যথেষ্ট ডাঙৰ ফাৰ্ম, তেখেতৰ প্ৰায় 600-700 গাহৰি আছে তেখেতৰ ফাৰ্মত। তেখেতে ট্ৰেইনিঙো দিয়ে, আপোনালোকে যদি কোনোবা ইণ্টাৰেষ্টেড হয় ট্ৰেইনিং ল'বৰ কাৰণে আপোনালোকে প্লিজ কমেণ্ট কৰিব ভিডিঅ'টোত, মই ট্ৰেইনিঙৰ ব্যৱস্থাটো কৰাই দিওঁ। আমাৰ মনোজ কুমাৰ বসুমতাৰীয়ে দুদিনীয়া প্ৰগ্ৰাম কৰে ট্ৰেইনিঙৰ, আপোনালোকে সামান্য এটা ফিজ দি তেওঁৰ পৰা ট্ৰেইনিংটো ল'ব পাৰে গাহৰি সম্বন্ধীয়। লগতে তেখেতৰ ফাৰ্মত আপোনালোকে প্ৰেক্টিকেলি কৰিব পাৰিব, কামবোৰ প্ৰেক্টিকেলি চাব পাৰিব। তেখেতে মোক এইজনী য়ৰ্কছায়াৰ আনি দিছে পাঞ্জাৱৰ পৰা। তাৰপিছতে ইয়াতে দেখিছে হেমছায়াৰৰ এটা বোৰ, দুজনী প্ৰেগনেণ্ট আছে, ত' মই ইহঁতক একেলগে ৰাখিছোঁ। ইয়াত শুই থকাটো হ'ল হেমছায়াৰ বোৰ, প্ৰায় 1 কুইণ্টেলৰ ওপৰত হ'ব এইটো ৱেইট, বডি ৱেইট। আৰু ইয়াত এজনী আছে হেমছায়াৰ আৰু ইয়াৰ এজনী হেমছায়াৰ, এই দুজনী গাভিনী হৈছে। আচ্ছা, নেক্সট এইটো খালী আছে, এই ৰুমটো খালী আছে। তাৰপিছতে ইয়াতে আৰু এজনী হেমছায়াৰ আছে, এইজনী অহা মাহত ডেলিভাৰী ডেট, অহা মাহত অক্টোবৰত ডেলিভাৰী ডেট আছে, অক্টোবৰৰ 15-20 ভিতৰত। তাৰপিছত অলপ আগতে যিটো মই ভিডিঅ' কৰিলোঁ আপোনালোকে সেইটো দেখিছে, মই আজি আইৰণ ইনজেকশ্যন দিছোঁ 9টা পিগলেট আছিল। ইয়াৰ উপৰিও আৰু মোৰ বাহিৰত আছে দুজনী এৰি থোৱা আছে বাহিৰত। এইটোতে ডেলিভাৰী পেন, মই ইয়াতে বাচ্চাকেইটা আৰু মাকজনী ৰাখিছোঁ, যিজনীৰ পোৱালি হৈছে তেওঁলোকক অলপ চাফ চিকুণ কৰাৰ কাৰণে ৰুমটো বাহিৰত এৰি দিছোঁ। আপোনালোকে এইটো দেখিছে, আইৰণ ইনজেকশ্যন দিছোঁ তেওঁলোকৰ বাবে। ধন্যবাদ।